এই পাঁচটা বিল খুব প্রয়োজন বিল আছিলে, এই কারণে আমি এইটো অধিবেশনত পাছ কৰিছোঁ আৰু নেক্সট অধিবেশনতো বিল আহিব। কিয়নো ইমান 17 বছৰে কোনো এটা এক্ট ইয়াত বনাব পৰা নাই, ইয়াৰ কাৰণে চৰকাৰখন ঠিকমতে চলা নাই। তো সেইকাৰণে এটা এটাকৈ বিল আমি নেক্সট যিটো ছেশ্যন এইবিলাকত আমি পাছ কৰি যাবলৈ বিচাৰিছোঁ আৰু এইবুলি আমি 5টা বিল আমি পাছ কৰিছোঁ। বিশেষভাৱে 2 দিনৰ যিটো কাৰ্যসূচী আমাৰ আজি সমাপ্ত হ'ল, ভাল এটা ছেশ্যন হৈ গ'ল। ইয়াত আমাৰ ইয়ংসকলেও নিজৰ নিজৰ মিছন আৰু ভিজন ইয়াত ডকুমেণ্টবিলাক ছাবমিট কৰিছে। অপজিশ্যনেও ইয়াত নিজৰ ৰোলটো তেখেতসকলে গ্ৰহণ কৰিছে, সেইকাৰণে আমি অপজিশ্যনকো ধন্যবাদ জনাইছোঁ। আৰু অনাগত দিনত আমি একেলগে মিলি ভাল এটা কাম কৰিব পাৰিম, বিটিআৰ অঞ্চলখন নেক্সট লেভেলত আমি উন্নয়নটো লৈ যাব পাৰিম বুলি আমি আশা কৰিছোঁ। যিসকলে আলোচনা শুনিছে যে 2008 তদন্ত বিচাৰিছে, সেইবাবে হওক চব মানুহৰ যিটো জীৱন আৰু নিৰাপত্তা সেইটো চৰকাৰে দিব লাগিব। এইটো যি ফৰ্মৰে চৰকাৰ নহওক কিয়, আজি আমি জানো যে ভাৰত চৰকাৰে ভাৰতৰ চাৰি সীমাৰ ভিতৰত যিমানখিনি নাগৰিক আছে, ভাৰতীয় নাগৰিক, আৰু ভাৰতীয় অকল নহয়, ভাৰতত যদি কোনোবা আলহী খাবলৈ আহিছে, কোনোবা ফৰেনাৰ যদি আহিছে, তাৰো ছিকিউৰিটিটো ভাৰত চৰকাৰে দায়িত্ব লয়। আৰু অসম চৰকাৰৰ আমাৰ অসমৰ চাৰি সীমাৰ ভিতৰত সকলো নাগৰিকৰ দায়িত্ব অসমে লৈ আছে। যদিও আমি কাউন্সিল, আমাৰ কাউন্সিলৰ অন্তৰ্গত যিমানখিনি পপুলেশ্যন আছে, এই পপুলেশ্যনখিনি বিভিন্ন জাতি জনগোষ্ঠী ধৰ্মৰ লোকসকলৰ কিবা অসুবিধা হৈছে, কিবা সুবিধা হৈছে, কিবা সমস্যা হৈছে, সেইবিলাক আমি চৰ্চা কৰিব লাগিব। আৰু সেইকাৰণে এতিয়ালৈকে আমাৰ বিটিআৰ অঞ্চলত যিটো অস্ত্ৰ উদ্ধাৰ হৈ আছে, এইটো আমাৰ কাৰণে খুব ডাঙৰ কনচাৰ্ণ। আমাৰ সুৰক্ষা বল যিটো আছে, ছিকিউৰিটি ফৰ্চেছে, পুলিচে আৰ্মছবিলাক ৰিকভাৰ কৰি আছে, কিন্তু আৰ্মছটো পাই থাকে। তো সেইকাৰণে আজি আমাৰ চৰকাৰ হিচাপে আমাৰ কনচাৰ্ণটো ব্যক্ত কৰিছোঁ আৰু অনাগত দিনত যদি এই অঞ্চলত ৰাইজে নিৰাপত্তাৰে বসবাস কৰিব পাৰে, এনেকুৱা এটা পৰিৱেশ গঢ়িব লাগিলে, যিখিনিয়ে আজিলৈকে ভুল কৰিছে, অস্ত্ৰ ল'বলৈ সাহস কৰিছে, ইয়াৰ ওপৰত ল' অফ দ্য লেণ্ড যিটো আছে, দেশৰ আইনে অলপ কাম কৰিব লাগিব। সেইকাৰণে আমাৰ কনচাৰ্ণটো আগত ৰাখি আমি যিখিনি কিলিং হৈছে ইয়াত আমি CBI ইনকোৱাৰী বিচাৰিছোঁ, যিখিনি কৰাপশ্যন হৈছে ইয়াৰ ওপৰত CID ইনকোৱাৰী বিচাৰিছোঁ, আৰু কিছুমান ইনকোৱাৰী আমাৰ নিজাববীয়াকৈ আমাৰ ডিপাৰ্টমেণ্টেল ইনকোৱাৰীবিলাক চলি আছে। আমি থুলমূলকৈ আমি ভাবিছোঁ কি কম দিনৰ ভিতৰতে আমাৰ বিটিআৰ অঞ্চলত ভাল এটা শাসন আমি গঢ়ি তুলিব লাগে, চবৰেও ফ্ৰেণ্ডলি, পিপুলছ ফ্ৰেণ্ডলি এটা এডমিনিষ্ট্ৰেশ্যন ইয়াত লাগে, কৰাপশ্যন ফ্ৰী এটা এডমিনিষ্ট্ৰেশ্যন লাগে, ইফেক্টিভ এটা গভৰ্ণেন্স লাগে, আৰু আমাৰ এই অঞ্চলৰ ৰাইজ যাতে আমি আগুৱাই লৈ যাব পাৰোঁ, এই কথাখিনি আমি বিচাৰি পেলাই এই ইনকোৱাৰীখিনি দিছোঁ। আৰু ইয়াৰ লগতে মই আজি ভিজন ডকুমেণ্ট এজ এ চিফ এক্সিকিউটিভ মেম্বাৰ ময়ো ইয়াত প্লেচ কৰিছোঁ, আৰু তাত আজিৰ তাৰিখত ইজ অফ লিভিং, মানুহে সহজকৈ কেনেকৈ জীয়াই থাকিব পাৰে, ইয়াত আমাৰ টেকন'লজি কেনেকৈ ব্যৱহাৰ কৰিম, ইয়াত আমাৰ ডিজিটাইজেশ্যনটো আমি কেনেকৈ কৰিম, ইয়াত আমাৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টটো কেনেকৈ কৰিম, ইয়াত আমাৰ এডুকেশ্যন এণ্ড এগ্ৰিকালচাৰ ডেভেলপমেণ্টটো কেনেকৈ কৰিম, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কেনেকৈ কৰিম, এই গোটেই কথাটো লৈ পেলাই আমি আজি ভিজন ডকুমেণ্ট ইয়াতে প্লেচ কৰিছোঁ। আৰু এই ভিজন ডকুমেণ্টত যিখিনি কথা মেনশ্যন কৰিছোঁ, ইয়াত 75%তকৈ বেছি অলৰেডি পাইপলাইনত আছে, বহুত দেশ বিদেশৰ আজি অনুষ্ঠান প্ৰতিষ্ঠানে আমাক সহায় কৰিবলৈ আগবাঢ়ি আহিছে, আৰু সেই গোটেই কথাটো নিৰ্ভৰ কৰিব আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওপৰত। তেখেতসকলে আমাক অনাগত দিনত যিখিনি ব্লেছিংছ দিব, যিখিনি মৰম কৰিব, ইয়াৰ ওপৰত বেছ কৰি আমাৰ উন্নয়নটো আমি ক্ষিপ্ৰতাৰে আগুৱাই লৈ যাব পাৰিম। ৰেলৱে কোচিং বেংগলত নিব বুলি এটা পক্ষে খুব জোৰ দিছে, বিটিআৰ সলনি বেংগলত বিচাৰিছে, কি কৰিছে? নাই, বিটিআৰটোতো বিটিআৰতে হ'ব, ইয়াত বেংগলত নিব বিচাৰিলে এইটো নহ'ব। ইতিমধ্যে আমি 2টা 3টা প্ৰায় 10টা ঠাইত মাটি বিচাৰিছোঁ বা আমি চাই আছোঁ, আৰু ইতিমধ্যে সোনকালে ইয়াৰ হ'ব, মাটিটো আমি ঠিক কৰি দিব পাৰিম ৰেল কোচ ফেক্টৰীৰ কাৰণে। আৰু আপোনালোকক জানিবলৈ পাই মই সুখী হ'ম কি আমাৰ বিটিআৰ অঞ্চলৰ যিটো আমাৰ কাজলগাঁও, আমাৰ চিৰাং ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ, ইয়াৰ 10 কিলোমিটাৰ ৰেডিয়াছৰ ভিতৰত অতি শীঘ্ৰে এটা কমাৰ্চিয়েল হাব হ'বলৈ গৈ আছে। এতিয়া মানে যিটো আছে BRPLৰ
যিটো কেপাচিটি হিটো বাড়াই দিয়া হল বহুত দাবি দাবা করার পিছত ইয়ার লগতে তার এটা এইচপিসিএলর এটা ডাঙর এটা রিজার্ভার হব যত নেকি পেট্রোল আর ডিজেল দুইটা মানে ইয়াত অইল মানে ইয়ার পর ডিস্ট্রিবিউট হব গ্যাসর কারণে ডাঙর এটা বটলিং প্ল্যান হব আর এই মানে রৌমারী অঞ্চলতে এটা ডাঙর সুপার স্পেশালিটি যেটো আমার আছে কি ইন্ডাস্ট্রিয়াল স্টেট হবলৈ গৈ আছে ইয়ার ওসরতে আমি আকো এটা টাউনশিপ উত্তর সাইডত মানে বনাবলৈ গৈ আছো সো ইয়াত অলরেডি এগ্রো ফরেস্ট্রি এন্ড ইকোলজি এটা রিসার্চ সেন্টার এটা বনা হল এই গোটেই কথাটা সাবলৈ গলে অতি শীঘ্রে ইয়াত এটা ডাঙর এটা চিরাং জেলার বিশেষকৈ আমার সদরখিনি একটা ইন্ডাস্ট্রিয়াল হাব হবলৈ গৈ আছে অপজিশনের রোলটো আমি ধন্যবাদ দিব লাগিব ইমান দিনে অহা নাছিলে প্রায় চারিটা কাউন্সিল হয়ে গেল অহা নাছিলে এটা আহিছে তেখেত সকলে এটা ভাল কথা আহিব লাগে ইয়াত আলোচনা করিব লাগে প্রশ্ন উত্থাপন করিব লাগে গণতন্ত্রত রুলিং আর অপজিশন দুইটারে ইম্পর্টেন্স আছে মহত্ব আছে খালি এই কথাটা কনস্ট্রাকটিভ লাইনত যাব লাগে ডেস্ট্রাকটিভ লাইনত যাব না লাগে সবে ভালকে আলোচনা করে বিষয়বস্তুর উপর একটা সিদ্ধান্ত লোব পারিলে ভাল হয় গতি তখন সকল আহাটি আমার কারণে আমি আমি প্রশংসা করেছি ধন্যবাদ জানাইছো অনাগত দিনত আসব বলে আশা করছি বিটিআর অধীনত বিআরপিএল আর এনটিপিসি দুইটার যে নমেন ক্লেচার এই চেঞ্জ করার কারণে আমি মুভ করিম এই অল্প সেন্টিমেন্টাল ইস্যু হয় তথাপিও যেহেতু বিটিআর অন্তর্গত এই দুটা ইন্ডাস্ট্রি আছে তো সেই কারণে দুটার নেমন ক্লাসারটা চেঞ্জ করার কারণে আমি মুভ করি স্পেশাল ট্রেডর কারণে প্রপোজাল অলরেডি আমি অসম সরকারও চেষ্টা করে আছে কি যিনি টিচার লাগে অ্যাপয়েন্টমেন্ট পাব লাগে নিব লাগে বহুতখিনি প্রক্রিয়া কিন্তু আপনাদের জানে শিক্ষা বিভাগত সবচেয়ে সমস্যা আছে যদি শিক্ষা বিভাগত তো তথাপিও ইয়ার মাজেরে আমি স্পেশাল টেট পাতিবলৈ বিচাৰি আছো এটা টেট ইতিমধ্যে হয়ে গেল আগরখিনি টেট পাস করা আমার আছে ইহতক আমি অ্যাপয়েন্টমেন্ট দিব বিচাৰিছো এটা ইন্টারভিউ লৈ পেলায় আর এই প্রসেসটা চলি থাকা সময়তে সি টেট বিলাকে এটা হাইকোর্টের কেস দিলে কিন্তু সেটা নিষ্পত্তি হবলৈ গৈ আছে গতি মই আশা করছো যে আমার শিক্ষকর সমস্যাটো